নমস্কাৰ মই ভাস্কৰজ্যোতি বৰা আপোনালোকক আমাৰ এটা নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আজিৰ ভিডিঅ'টো আপোনালোকক এইখিনি বস্তুহে দেখাম যিখিনি বস্তু আপোনালোকে বস্তুবোৰ শিকি আপোনালোকে গম পাব যে কিমান ভাল লাগিছে কিমান বেয়া লাগিছে এতিয়া কথাটো চাওক ষ্টক মাৰ্কেটত আপোনালোকে সফল কেনেকৈ হ'ব আজি মই পাঁচ বছৰ ষ্টক মাৰ্কেটত ইনভেষ্ট কৰিছোঁ বা ষ্টক মাৰ্কেট কৰি আছোঁ তাতে মোৰ লষ্ট হৈছে এতিয়া মই সেই নব্বৈজনৰ ভিতৰতে লষ্টত আছোঁ নাইণ্টি পাৰ্চেণ্টৰ মানুহৰ ভিতৰতে মই লষ্টত আছোঁ এতিয়া মই তেতিয়া যেতিয়ালৈকে লষ্টত হ'ম তেতিয়ালৈকে মই কি কৰিম মই যদি ইয়াক কুইট কৰি দিওঁ যদি মাৰ্কেটখনৰ পৰা ওলাই দিওঁ মই মই ভৱিষ্যতলৈ মানি থাকিম যে এইটো মাৰ্কেটত মোৰ ষ্টক মানে লষ্ট হৈ গৈ থাকে ঠিক আছে লষ্ট হৈ গৈ থাকে কথাটো বুজি পাইছে কথাটো ভালদৰে শুনিব এইটো বস্তু বহুত ইম্পৰ্টেণ্ট হয় আপোনালোকৰ কেৰিয়াৰটো বিল্ডআপ কৰিব কাৰণে কাৰণ এনেকৈ কোনো প্ৰপাৰলি কোনো মই ভাবোঁ নিশিকায় বা নকয় এতিয়া কোনোবাই টেন পাৰ্চেণ্ট দহ পাৰ্চেণ্ট দহ লাখ আনক এক লাখ আনক দহ টকাকৈ লওক দহ হেজাৰকৈ টকা সেইবোৰ পিছৰ কথা কমন চেন্স বুজিব লাগিব শুনাৰ ধৈৰ্য থাকিব লাগিব আমাৰ মানুহবোৰৰ প্ৰফিট লাগে কিন্তু শুনাৰে ধৈৰ্য্য নাথাকে আৰু চবতকৈ কি জানেনে ইমান কষ্ট কৰাৰ পিছত যেতিয়া নিজৰ এক্সপেৰিয়েঞ্চখিনি শ্বেয়াৰ কৰোঁ কোনো লাইক বা কমেণ্ট এটা কৰিবলৈ চেষ্টা নকৰে কিন্তু ইভাগে ফ্ৰীতে নলেজ চবকে লাগে অপ্ৰিয় সঁচা কথা কিন্তু আপোনালোকে যেতিয়া কমেণ্ট এটা কৰিবলৈ এলাহ লাগে ভিউজৰ চাই মেলি ভিডিঅ'টো চাই মেলাই একো নাই কিন্তু কমেণ্ট এটা কৰিবলৈ যেতিয়া আপোনাৰ এলাহ লাগে আমিতো ভিডিঅ' বনাওঁ কাৰণে বনাওঁ মোৰতো ইয়াত কোনো লাভালাভ নহয় কাৰণ মই বেলেগৰ গোটেই হাণ্ড্ৰেড পাৰ্চেণ্ট মোৰ চেনেল মোৰ কোটি টকা নাহে কথাটো বুজিছে চ' মানুহখিনিয়ে ইয়াতে এৱাৰনেছটো আহিবৰ কাৰণে ইয়াৰ এৱাৰনেছটো ষ্টক মাৰ্কেটত যিটো এৱাৰনেছ যিটো ভুল দিশে লৈ গৈ আছে মানুহবোৰক ঠিক আছে মেইন কথা হৈছে ইয়াত টকা তেতিয়ালৈকে নাহে টকা তেতিয়ালৈকে নাহে যেতিয়ালৈকে আপোনাৰ নলেজটো ইয়াত নাহে নলেজটো আপোনালোকৰ যেতিয়া ইয়াত নাহে কথাখিনি ভালদৰে শুনিব ইম্পৰ্টেণ্ট হয় ইয়াতে ষ্টক মাৰ্কেট শিকিবলৈ হ'লে এইখিনি কথা জনাতো বহুত প্ৰয়োজনীয় যিখিনি মই নজনাৰ কাৰণে মোৰ তিনি বছৰ চাৰি বছৰ হেৰি কৰোঁতেই কষ্ট কৰোঁতেই মোৰ গ'ল কিন্তু মোৰ সেই কষ্টখিনিত যুক্তি আছিলে মোৰ নিচিনা মানুহ এশটা ভিতৰত কমেও নব্বৈটা মানুহে কুৱাই কুইট কৰি থৈ গুচি যাব নোৱাৰে মানে সহ্য কৰিব লষ্টত যিটো লষ্ট থয় তেওঁলোকে সহ্য কৰিব নোৱাৰে আৰু এই নব্বৈজনৰ মানুহৰ মই এটা কথা কওঁ দেই আপোনালোকক এটা কথা কওকচোন নব্বৈ জন মানুহে যেতিয়া লছ কৰে ষ্টক মাৰ্কেটত ডেফিনেটলি লছ কৰে নহয় জানো ন নব্বৈজন মান এতিয়া প্ৰফিটৰ কথাটো ক'ম নব্বৈ জন মানুহে যেতিয়া ষ্টক মাৰ্কেটত লছ কৰে তেতিয়া সেই নব্বৈ জন মানুহৰ নব্বৈ জন মানুহ লছ কৰে কিন্তু টেন দহজন মানুহে প্ৰফিটেবল হয় অপাৰেটৰ ইয়াত নাহেই অপাৰেটৰ খেল নহয় ইয়াত ৰিটেইলৰ কথা কৈছোঁ দহজন মানুহে ইয়াত প্ৰফিটেবল প্ৰফিট হয় মানে এজ এ ৰোল যিটো ডিছক্ল'জাৰ আছে নাইণ্টি পাৰ্চেণ্ট মানুহ নাইণ্টি পাৰ্চেণ্ট মানুহ লছ থৈ আছে টেন পাৰ্চেণ্ট মানুহ ছাকচেছ হৈ আছে চাৰ্জ টাৰ্জ কাটি মেলি এতিয়া তাতে কুৱেশ্যনটো আহে যে দহ শতাংশ মানুহৰ লাভটো কিয় হৈছে নব্বৈ শতাংশ মানুহৰ লোকচানটো কিয় হৈছে মেইন কথা সেইটোৱে ডিচিপ্লিন ৰুলচ এইবোৰ পিছত আহে থুলমূল কথাখিনিয়ে নাজানে বহুতে বহুতে বহুত জানে কিন্তু একোৱে নাজানে এতিয়া ইয়াৰ কনচেপ্টটো কি মই কওঁ ইয়াত এজন মানুহে যেতিয়া চাকৰি চাকৰিৰ কাৰণে এপ্লাই কৰে জব এটাৰ কাৰণে এপ্লাই কৰে জব হয়নে জবটোৰ কাৰণে এপ্লাই কৰিবলৈ হ'লে আমাৰ সৰুৰ পৰা এটা ঘৰখনত এটা ব্যৱস্থা আছে যে ডাঙৰ হৈ চাকৰি এটা কৰিবি বা কৰিবি বুলি কথাষাৰ আছেই মানে সেইটোক লৈ কোনো ক কুৱেশ্যন মাৰ্ক নাহে আৰু চবে জানে যে ক শ্ৰেণীৰ পৰা আদি কৰি অসমীয়া মিডিয়ামত ক শ্ৰেণীৰ পৰা আনকি কে জিৰ পৰা আদি কৰি যিমানখিনি মানুহ পঢ়ে পঢ়ি পেলাই তেওঁলোকে চাকৰি নাপায় বিজনেছ কৰে তেওঁলোকৰ মাইণ্ডছেটটো ভুল নহয় কিন্তু মই এইটো ক'ব কৈছোঁ চাকৰি কৰা আৰু পঢ়া শুনা কৰা এইটো চবেই জানে চ' এইটোৰ ওপৰত কুৱেশ্যন মাৰ্ক নাহে কিন্তু মেইন মেইন কথা চবে কি জানে যে জব এটা কিন্তু এতিয়া জবটো মই জবটো ষ্টক মাৰ্কেটৰ নিচিনা অলপ চলপ যদি আমি মিলাব বিচাৰোঁ হয়নে নহয় ধৰি লওক এশ তিনি হাজাৰ পোষ্ট ওলাইছে তিনি হেজাৰ পোষ্ট ওলাইছে ধৰি লওক এতিয়া এই তিনি হেজাৰ যে পোষ্ট ওলাইছে এই তিনি হেজাৰ যে পোষ্ট ওলাইছে এই তিনি হেজাৰ পোষ্টত এপ্লাই কিমানে কৰিব তিনি লাখে কৰিব অ'কে এতিয়া তিনি লাখে যে পোষ্ট কৰিলে কোনোবাই চিঞৰ বাখৰ কৰিব কিবা কৰিব কিন্তু তিনি লাখৰ পোষ্টৰ মানুহৰ ভিতৰতে তিনি হেজাৰ পোষ্টত চাকৰি পাবনে নাই পাব তাত কিবা কেলেংকাৰী থাকক কিবা থাকক পিছ কথা কিন্তুতো পাব নহয় বাকীখিনি নাপালে তাৰে কেইজনমানে অলপ হিংসুক টাইপৰো কমেণ্ট কৰিব হেৰি কৰিব মিছলিডিং কৰিব এতিয়া কনচেপ্টটো তাতে আছে যে তিনি লাখ চব বস্তুটোৱে সেইটোৱে তিনি লাখ মান তিনি লাখ মানুহ এপ্লাই কৰিলে তিনি হাজাৰ পোষ্টত তিনি লাখৰ ভিতৰৰ মানুহখিনিয়ে পালে বাকীখিনি থাকি গ'ল ডেট মিনছ তেওঁলোকে কাক দুখ দিব তেওঁলোকে এটা বস্তু দিব যে সমান সংখ্যক চাকৰি নোলায় অভিয়াছলি ওলাব নোৱাৰে ঠিক তেনেকৈ ষ্টক মাৰ্কেটতো আপোনালোকে ভালটো চাব লাগিব বেয়াটো চাব লাগিব নাইণ্টি পাৰ্চেণ্ট মানুহৰ লছ থৈছে কিন্তু টেন পাৰ্চেণ্ট মানুহৰ টেন পাৰ্চেণ্ট মানুহ ৰিটেইলাৰৰ ভিতৰত প্ৰফিটত আছে সেইটো আপুনি নজৰন্দাজ কৰিব নোৱাৰে এতিয়া বহুতে কয় গেমলিং কেনেকৈ গেমলিং হ'ব নাইণ্টি পাৰ্চেণ্ট মানুহে লোকচান কৰে টেন পাৰ্চেণ্ট মানুহে প্ৰফিট আছে তেতিয়া টেন পাৰ্চেণ্ট মানুহটো এটা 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 স্পেচিফিক প্ৰফিটত আছে তেওঁলোকে টেন পাৰ্চেণ্ট মানুহ কি যোৱা খেলিছে নেকি তেওঁলোকে আৰু যোৱা কি বন্ধ নহয় নেকি কথাটো মনত ৰাখিব কোনোবাই যোৱা খেলিছে ডাঙৰতে কিন্তু যোৱাটো বন্ধ নহয় নেকি মই এইটো সুধিছোঁ যোৱা হোৱাতেনটো কেতিয়াবা বন্ধ হয় প্ৰথম কণ্ডিশ্যন মই উলিয়াই দিছোঁ ডিফাৰেঞ্চটো উলিয়াই দিছোঁ যে ইয়াত আপোনালোকে কিবা এটা বস্তু কেণ্ডেলিষ্টিক কিবা হওক এটা আপোনালোকে এনালাইচিছ কৰিব পাৰে টেকনিকেল এনালিচিছ কৰিব পাৰে ঠিক আছে টেকনিকেল এনালিচিছ কিন্তু যোৱাটোত আপুনি দহ টকা এটা লগালে অনুমানিক প্ৰবেবেলিটি লাখ আছে নি কিবা আছে নি গাই মেলি কাম কৰি থৈ দিলে এতিয়া মেক্সিমাম মানুহে কি হৈছে ছমাহত কোনোবা চবতকৈ ডাঙৰ বস্তুটো ষ্টক মাৰ্কেট হৈছে প্ৰফিট আৰু লছটো দেখি মানুহ দৌৰি যায় শিকি পেলাই যে ইয়াত ল তথাপিও মানুহে এইটো বস্তু জানে যে টকা বস্তুটো টকা বস্তুটো সোনকালে নাহে টকা বস্তুটো মানুহৰ জীৱনলৈ পটককৈ নাহে টকা ঘটিবলৈ হ'লে কষ্ট কৰিবলগীয়া হয় কোনোবাই যদি পৰিশ্ৰম কৰিবলগীয়া হৈছে কোনোবাই মগজ কটাবলগীয়া হৈছে কিন্তু ইমানখিনি জনাৰ পিছতো তেওঁলোকে কিয় ভুল কৰে যে আনৰ প্ৰফিট বা লছ দেখি যিজন মানুহে আনৰ লছ দেখি শিকিবলৈ যাব তেওঁৰ প্ৰফিট হ'ব পাৰিব যিজন মানুহে আনৰ প্ৰফিট দেখি শিকিবলৈ যাব তেওঁৰ জীৱনত প্ৰফিট নহয় লছটেই কৰিব সেইটো লিখি ৰাখক কথাষাৰ ওলটা কথাটো বুজিছে আপোনালোকে মেইন কনচেপ্টটো হৈছে আপোনালোকে বস্তুবোৰ শিকিব লাগিব বস্তুবোৰ আপোনালোকে শিকিব লাগিব মানুহ যে কয় ডিচিপ্লিনছ ৰুলচ চাইক'লজি এইখিনি কেতিয়া আহিব যদি ভুল বস্তু এটা শিকি আছে তাৰ ওপৰত আপুনি চাইক'লজি ঠিকে আছে ডিচিপ্লিন ঠিকে আছে আপোনাৰ ভুলেই হৈ থাকিব মেইন বস্তুটো হৈছে প্ৰথমতে শিকা এতিয়া বহুতে দুমাহত কি কৰিব দুমাহত গৈ পেলাই ষ্ট্ৰেটেজি এটা ল'ব সেইটো গৈ ফেইলাৰ তেওঁ দুমাহ হৈ গ'ল শিকা দেই তাৰপিছত লষ্ট হ'ল তাৰপিছত আকৌ কৈ তেওঁ দুমাহ গৈ পেলাই আকৌ ষ্টেটেজ এটা ল'ব বা কিবা এটা ল'ব আকৌ ফেলাৰ সেই মানুহজনৰ কি হ'ব জানেনে সেই মানুহজনৰ কেতিয়াও প্ৰফিটতলে প্ৰফিটৰ চান্স নাহে কেলে নাহে জানেনে কৈ দিছোঁ মানুহৰ ব্ৰেইনটো বৰ বেলেগ টাইপ অভ্যাস অভ্যাস বস্তুটো বৰ বেলেগ টাইপ আপুনি কিবা এটা বস্তু নিচা বস্তু এটা খাই আছে ন সেইটো বস্তু দিব নোৱাৰে ঠিক তেনেকৈ এইটো এটা অভ্যাস হৈ যায় আৰু অভ্যাস হোৱাৰ লগে লগে আপুনি কেতিয়াও সেই ডিচিপ্লিনটোত আহিবগৈ নোৱাৰে বহুত কম সংখ্যক মানুহে কুৱাই কুৱাইট কৰি কুইট কৰি পেলাই বস্তুটো ত্যাগ কৰি লৈ আকৌ কামটো ষ্টাৰ্ট কৰে এতিয়া আপোনালোকক এইটো ছিষ্টেমেই হৈ গৈছে যে দুমাহত ট্ৰেডিং কৰা তিনিমাহত ট্ৰেডিং কৰা তেওঁলোকক মই আজি এটা কথা কওঁ যি মানুহ যিবোৰ মানুহে দুমাহত শিকি বা তিনি মাহত শিকি পেলাই যদি ভাবিছে ট্ৰেডিং কৰিম বুলি ভাবিছে তেওঁলোকে ট্ৰেডিং নকৰিব তেওঁলোকৰ লছ উন্নত নহয় মানে লছটো কমিবতো বাদেই দিয়ক লছ তেওঁলোকে কেতিয়াও প্ৰফিটেবল তেনে লাগিলে তেওঁলোকে এতিয়া এইট্টি পাৰ্চেণ্টেই জানক তেওঁলোকৰ চাইক'লজি আৰু কেতিয়াও ঠিক নহয় গতিকে তেওঁলোকে মই ভাবোঁ বেলেগ এটা বিজনেছ বা কিবা এটা কৰাই ভাল আনৰ ঔষধ দুখ জপাতকৈ কাৰণ টকাটো আপোনাৰ চিন্তা শক্তিও আপোনাৰ আপোনাক কোনোবাই ট্ৰেইন কৰিব পাৰিব এজন শিক্ষকে এজন শিক্ষক যে স্কুলৰ শিক্ষক তেওঁ আপোনাক পঢ়াব পাৰিব তেওঁ আপোনাৰ পৰীক্ষাত গৈ পেলাই আপোনাক নম্বৰটো দিয়াই দিব নোৱাৰে পৰীক্ষাত আপোনাৰ তেওঁ নিজৰ ৰুল ব্ৰেক কৰি কিতাপখন দেখাই আপোনাক দিব নোৱাৰে শিক্ষকজনৰ ধৰ্মটো কি ল'ৰা ছোৱালীক পোহা তাৰে দুজন তিনি দহজনেৰে পাঁচজনে ভাল কৰিছে পাঁচজনে বেয়া কৰিছে ৰিজাল্ট এতিয়া পাঁচজনে বেয়া ৰিজাল্ট কৰিছে টিচাৰকেইজন বেয়া নহয় গতিকে ইয়াত বস্তুটো শিকি ল'ব লাগে ইয়াত পইচা ঘটাটো একদম যিজন যি মানুহে অকল পইচা গুৰুত্ব দিয়ে সেই মানুহে কেতিয়াও পইচা ঘটিব নোৱাৰে কাৰণ আপুনি ক পইচাৰ কথা চিন্তা কৰিলে পইচা আহেনি আপুনি যি কাৰণে পইচা ঘটি আছে পইচাটো ঘটি আছেনে নে কিবা এটা কৰি আছে কাৰণে পইচা আহিছে আপুনি কিবা এটা কৰি আছে কিবা এটা কৰি আছে যাৰ কাৰণে আপোনাৰ পইচা আহিছে অৰ্থাৎ যি যিকোনো এটা কাম আপুনি কৰিব লাগিব তেতিয়াহে পইচা আহে আপুনি পইচাৰ কথা ভাবিলে পইচা নাহে কাম কৰিলে পইচা আহে বাস্তৱটোক স্বীকাৰ কৰিব পাৰিব লাগিব তাকে কিছুমানে এতিয়া নাইণ্টি পাৰ্চেণ্ট মানুহ যেতিয়া লছ থয় মই আপোনাক কওঁ নাইণ্টি পাৰ্চেণ্ট মানুহৰ যেতিয়া লছ থয় নাইণ্টি পাৰ্চেণ্টৰ মানুহৰ নাইণ্টি পাৰ্চেণ্ট কমেণ্টত কি কৰিব সেই এইবোৰ যোৱা বাজি কিবা কিবি লছ থয় আমুক হয় তামুক হয় কিন্তু এই নাইণ্টি পাৰ্চেণ্টৰ পিছত দহ পাৰ্চেণ্ট মানুহে যদি ইয়াত কমেণ্ট এটা মাৰে প্ৰপাৰ ডিচিপ্লিন প্ৰপাৰ ৰুলচ ফল' কৰি এটা কাম হয় এই নাইণ্টি পাৰ্চেণ্ট মানুহে মানিব নি গতিকে নাইণ্টি পাৰ্চেণ্ট মানুহসকল লষ্টত নহয় নাইণ্টি পাৰ্চেণ্ট মানুহে শিকিবলৈও মই ভাবোঁ ক'ৰবাত নহয় ক'ৰবাত কম যুঁচি প্ৰেন কৰে মানে যে সোনকালে কিবা এটা লাগে নহ'ব তেনেকৈ এই দহ শতাংশ মানুহে যে কৰিছে তেওঁলোকে মিনিমাম চাৰি পাঁচ বছৰ কষ্ট কৰি তাকো তেতিয়াও তেওঁলোকে লষ্ট কৰি কৰি প্ৰফিট হৈছে এতিয়া বহুত মানুহ এটা কন কনফিন যায় তেওঁ লষ্টত আছে ঐ আপুনি এটা কথা লিখি ৰাখক আপুনি যদি ধৰি লওক আপুনি পাঁচ বছৰ যত্ন যত্ন কৰি পেলাই প্ৰফিটেবল এটা ট্ৰেডাৰ বনিছে মাহেকামত যেনে যেনে প্ৰফিট কৰিছে আপুনি সেইটো বস্তু বেলেগক শিকক তেওঁ ভুলতো তেওঁ প্ৰফিট কৰিব নোৱাৰে সেইটো চিধা কথা সেইটো মাইণ্ডচেট উলিয়াই দিয়ক ইয়াত মাইণ্ডছেট আপুনি ট্ৰেডিং কৰাৰ কথা ভাবিবলৈ বাদ দিয়ক প্ৰথমতে আপোনালোকে শিকক এজন প্ৰপাৰ নিয়ম থকা মানুহৰ প্ৰপাৰ যি শিকাব জানে বুজাব জানে তেওঁৰ ওচৰত গৈ আপোনালোকে বস্তুবোৰ শিকক ট্ৰেডিঙৰ কথা নাভাবিব এইটো কেৰিয়াৰ হয় কেৰিয়াৰ হিচাপে যদি ভাবিছে আপুনি কেনেকৈ দুমাহত আপুনি প্ৰফিট কোনটো এনেকুৱা বস্তু আছে যিটো দুমাহত আপুনি পইচা ঘটিব পাৰিব গতিকে নাইণ্টি পাৰ্চেণ্ট মানুহৰ চিন্তাধাৰাটোতো তেনেকুৱা এনেও কমন চিন্তাৰা আৱেগিক চিন্তাধাৰা কোনোবাই যদি কয় এইটো গেমলিং এশজনেৰে ধৰি লওক কোনোবাই এনেকুৱা মাইণ্ডছেটবোৰ কেনেকুৱা এশজন মানুহ আছে ধৰি লওক এশজন মানুহক যদি কোনোবাই প্ৰফিট লাখ টকাৰ প্ৰফিট দেখাই দিলে নহয় এশজন মানুহে পঞ্চাছজন মানুহ আৱেগিকভাৱে তাত তেওঁ জঁপিয়াই দিলে আৰু সেই সেই একেই পঞ্চাছজন মানুহ এই পঞ্চাছজন মানুহক যদি আকৌ কোনোবাইজনে কৈ দিয়ে নহয় এইটো গেম লিংক যোৱা তেওঁলোকে আকৌ তললৈ নামি আহিলে তো এই মানুহ এই মানুহবোৰে উঠা নামা কৰোঁতে উঠা নমা কৰোঁতে সমস্ত বয়স গুচি যায় লাষ্টত গৈ যিকেইজন টেন পাৰ্চেণ্ট মানুহে ভিতৰি ভিতৰি তেওঁলোকে কষ্ট কৰিছিলে তেওঁলোকে ছাকচেছ হয় তেওঁলোকে তাৰপিছত কয় শিকাহেন ভাল আছিলে এনেকৈ কৰা এখন ভাল আছিলে তেওঁলোকৰ গোটেই সময়খিনি গুচি গ'ল অৰ্থাৎ ইয়াত আৱেগিকভাৱে ডিচিশ্যন নল'ব কোনোবাই কৈছে এইটো যোৱা কোনোবাই কৈছে এইটো লোকচান হয় নিজৰ প্ৰচেষ্টাটো সদায় অশুন্ন ৰখাজনেহে নিজে কিবা এটা কৰিব পাৰে জীৱনত বুজি পালে গতিকে লছটোৰ সংখ্যাটো জানে সমান্তৰালভাৱে আপোনালোকে এইটোও জানিব যে টেন পাৰ্চেণ্ট মানুহৰ কিন্তু লাভ হৈ লাভ হৈ আছে এজ এ ডিছক্ল'জাৰ হিচাপে আপোনালোকে গম পায় যিখিনি অলপ চলপ জানে গতিকে ইয়াত প্ৰপাৰ ৰুল তাৰপিছত আহে যেতিয়া শিকিব প্ৰথমতে লাৰ্ণিং ঠিক আছে তাৰপিছত কয় আৰ্ণিং ন লাৰ্ণিং শিকাৰ পিছত ইয়াত প্ৰেক্টিচ লাগিব প্ৰেক্টিছ কৰোঁতে ভুল শুদ্ধ হ'ব নোট ডাউন কৰিলে ঠিক আছে ভুল শুদ্ধ হ'ব কিন্তু এই বস্তুখিনিয়ে যদি শিকাওঁতে মেলোঁতে যদি প্ৰথমেই যদি ভুল হয় ভুল হয় শিকা মেলা যদি সব ভুল হয় পিছৰখিনিয়ে এইখিনি অট'মেটিক কাম নিদিয়ে মানে ঠিক আছে কথাটো সেইটোৱে এইখিনি কথা হ'ল যদি বুজা যিজনে বুজিছে বুজি পাইছে যিজনে বুজি পোৱা নাই নাই বুজা নুবুজেও এতিয়া মেইন কথা হৈছে মই নৰ্মেল কথা এটা কওঁ যে যিখিনিয়ে নাইণ্টি পাৰ্চেণ্ট ধৰি লওক জানে আৰু তেওঁলোকে ট্ৰেডিং কৰা নাই জানে এতিয়া বহুত মানুহে কিয় এটা ডাঙৰ মুফ কেপচাৰ কৰিব নোৱাৰে এই ডাঙৰ মুফ কেপচাৰ কৰিব নোৱাৰা বস্তুটো মোৰ বেছি দিন হোৱা নাই ন শিকা আকৌ মোৰ পাঁচ বছৰ হ'ল কিন্তু শিকা বেছি দিন হোৱা নাই কিন্তু আপোনালোক যদি নতুন আজি মই এইটো কথা প্ৰথমতে শিকাই দিলে আহিছিলোঁ সেইটোকে কয় এজন এক্স এক্সপিৰিয়েঞ্চ হ'লে কি হয় কি শিকাব পাৰি আজি মোৰ চাৰি বছৰত যদি যিটো বস্তু এক্সপিৰিয়েঞ্চ হৈছে আজি যদি মই সেইটো বস্তু আপোনালোকক শিকাইছোঁ আপোনালোকৰ আপোনালোক আকৌ চাৰি বছৰ চাৰি বছৰ নিজে কষ্ট কৰি শিকিবলৈ মই বহুত দৰকাৰ নাই এতিয়া এই চাৰি বছৰত যে আপোনালোকে চাৰি বছৰ যে শিকিলে এতিয়া মই ইয়াত কি বুজিলোঁ গম পাইছেনে লাষ্ট তিনিমাহ চাৰি মাহত যে মাৰ্কেটত যেতিয়া আপুনি এটা ডাঙৰ মুভ কেপচাৰ কৰিব লাগে ডাঙৰ মুভ যেতিয়া আপুনি কেপচাৰ কৰিব লাগে তাত কিয় বহুত মানুহে কেপচাৰ কৰিব নোৱাৰে জানেনে হয়নে নহয় কমেণ্ট দিবচোন ডাঙৰ মুভ এটা কেপচাৰ কৰিব নোৱাৰে ডাঙৰ মুভ এটা কেতিয়াও কেপচাৰ কৰিব নোৱাৰে ইয়াৰ কাৰণটো হৈছে ইয়াৰ যিটো কাৰণ হ'ল ইয়াৰ কাৰণটো হৈছে ডাঙৰ মুভ কেপচাৰ কৰা কৰিব নোৱাৰা কাৰণ হ'ল তেওঁলোকে সৰু সৰু প্ৰফিট কৰে আৰু সৰু সৰু প্ৰফিট কৰিলে আমাৰ এইটো অভ্যাসত পৰিণত হয় এডাল কেণ্ডেল গ'ল এইডোখৰত প্ৰফিট হ'ল হয় আপুনি উলিয়াই দিলে কিন্তু আপোনাৰ লছটো হ'ল লছটো তললৈ আহি আছে আপোনাৰ ষ্টপ লছটো তললৈ কৰি কৰি আহিছে গোটেই লছট হৈ গৈ আছে আপুনি দহ দিনত যদি দহদিনো প্ৰফিট কৰিছে এঘাৰ নম্বৰ দিনাখনি আপুনি এই গোটেই পইচাটো দি দিছে কিয় জানেনে ধৰি লওক এইটো এটা চাপৰ্ট জোন ধৰি লওক ঠিক আছে এইটো এটা ৰেজিষ্টেঞ্চ আৰু এটা চাপৰ্ট ছাপোৰ্টৰ পৰা মাৰ্কেট ক'লো যে ৰেজিষ্টেঞ্চ ধৰি লওক মই বুজি পালোঁ যে ছাপৰ্টৰ পৰা আপুনি কিনিছে আপুনি এইডোখৰতে এইডোখতে থাম কাটি লৈ এইডখলে আপুনি টাৰ্গেট বুক কৰিব নোৱাৰিলে আপোনাৰ কেপাচিটিয়ে নাই কিয় কেপাচিটি নাই কাৰণ কেপাচিটি নথকাকে আপুনি অভ্যাস কৰি আছে আৰু অভ্যাসটো অভ্যাসতে পৰিণত হৈ গৈ আছে সদায় এইডখলৈকে আপুনি টাৰ্গেট বুক কৰিলে এইডোখলকে নোৱাৰিলে এতিয়া এইডখৰলৈকে যে টাৰ্গেট বুক কৰিলে পিছৰ দিনাও যেনিবা এইডোখলকে টাৰ্গেট বুক কৰিলে কিন্তু পিছৰ দিনাখনি যেতিয়া আপোনাৰ লষ্ট হ'ল ধৰি লওক চাপৰ্টৰ পৰা ছাপৰ্টটো ব্ৰেক কৰি দিলে আপুনি একদম ৰেজি ৰখি আছে আৰু ইয়াৰ পৰা উঠিব নেকি ইয়াৰ পৰা উঠিব নেকি ইয়াৰ পৰা উঠিব নেকি কি হৈছে গম পাইছেনে লছ ৰিস্কাত কেনেকুৱা ধৰি লওক এইডোখৰ বা এইটো এটা ছাপৰ্টজন এইটো এটা ৰেজিচেণ্ট আপোনাৰ ষ্ট্ৰিক্টলি আপুনি যদি জানে চব জনা বুজা হোৱাৰ পিছত চাইক'লজি টাইক'লজিৰ পৰা আদি কৰি চব জনা বুজা হোৱাৰ পিছত সম্পূৰ্ণ কনচেপ্ট জনাৰ পিছত প্ৰেক্টিছ কৰাৰ পিছত এক্সপেৰিয়েঞ্চ গেইন কৰাৰ পিছত হা শিকাৰ পিছত আপুনি যেতিয়া ধৰি লকে টাৰ্গেট ল'লে মানুহৰ প্ৰ' টেটাৰ কিবা টেটাৰ বুলি কথা নাই যেনিবা এইডোখৰলৈকে আপুনি টাৰ্গেট ল'লে দহজনৰ ভিতৰতে ইয়াতে দুজনহে টাৰ্গেট এইডোখৰলৈকে ল'ব পাৰিব বাকীকেইজনে নোৱাৰে বাকীকেইজনে এইডোখৰত কৰিলে এইডোখৰত কৰিলে এডোখৰ কৰিলে কিন্তু এতিয়া কওক এইডোখৰ পৰা যদি আপুনি চাৰিশ পইণ্ট ধৰি লওক কেপচাৰ কৰিলে যদি আপুনি চল্লিছ হাজাৰ টকা এদিনত যদি বা কেপচাৰ কৰিলে বা পোন্ধৰ বিছ মিনিটত আপুনি বা আধা ঘণ্টাত কেপচাৰ কৰিলে এতিয়া কোনোবা এজনে ছেইম নোৱাৰে এইডোখৰলৈকে তেওঁলোকে পাঁচ হাজাৰ টকা প্ৰফিট কৰি বহুত সুখত আছে এতিয়া এই চল্লিছ হাজাৰ টকা যে প্ৰফিট কৰিলে চল্লিছ হাজাৰ টকা প্ৰফিট কৰোঁতে তেওঁ ষ্টপলছটো তেওঁ কিমান লৈছিলে দহ হাজাৰ টকা এতিয়া এওঁ পিছৰ দিনাখন লগাবলৈ হ'লে দহ হেজাৰ টকা ষ্টপলছ ল'ব লাগিব এতিয়া পাঁচ হাজাৰ টকা কৰিলেহে পি তেওঁ দহ হেজাৰ টকা যদি গুচিয়ে যায় ছাপৰ্ট ব্ৰেক কৰি গৈ থাকোঁতে তেওঁ ত্ৰিছ হাজাৰ টকাহে লোকচান হ'লগৈ বাকী এই মানুহজনৰ কিমান হ'ব এই মানুহজনৰ দহ হাজাৰ টকা ষ্টপ লছ ত্ৰিছ হাজাৰ টকা তেওঁ প্ৰফিটত থাকিলে পিছত আকৌ চাৰিদিন সদায় সদায় যেতিয়ালৈকে প্ৰফিট আৰু এটা কথা সদায় যদি প্ৰফিট কৰিব বিচাৰে নহয় ইয়াত প্ৰফিট কিন্তু নহয় সদায় যদি প্ৰফিট কৰিব বিচাৰিছে প্ৰফিট কৰিব পাৰিব কিন্তু এদিন এনেকুৱাকৈ লছ হ'ব গোটেইখিনি যাব গতিকে টাৰ্গেট যোনদিনাখিনি পাই ডাঙৰ বুক কৰিব লাগে আৰু এটা কথা মানিব সদায় ইয়াত যদি আপোনালোকে প্ৰফিট কৰিব বিচাৰিছে তেতিয়া নহ'ব মেইন কথাটো হৈছে ইয়াত সদায় মানুহে প্ৰফিট কৰিব বিচাৰে সেইকাৰণে মানুহৰ প্ৰফিট নহয় গতিকে বস্তুবোৰ আপোনালোকে যদি ভালদৰে শিকি লয় ডেফিনেটলি আপোনালোকে এইটো কথা বুজি পাব যে কি হৈছে কি নহৈ হৈছে কেনেকৈ কি কৰিব লাগে আপুনি চাবচোন মাৰ্কেটটো মেক্সিমাম ছাইডৱেজ থাকিলে কিন্তু কোনোবা দিনাখনি মাৰ্কেটটো এটা ডাঙৰ মুখ দি দিয়ে চাবচোন সেই মুখটো আপুনি কেপচাৰ কেলৈ কৰিব নোৱাৰে এই আগৰ ছাইডৱেজত মাথা মাৰি থকাৰ কাৰণে সেইটো আপোনাৰ অভ্যাস হৈ গৈছে আৰু এইটো এনেকুৱা এটা অভ্যাস হৈছে যে আপোনাৰ এনেকুৱা এটা মন যাব যে অ' এইটো চাইডৱেজ মই নি আকৌ ইকণে প্ৰফিট কৰি ওলাই দিওঁ এইটো হৈছে এইটোৰ কাৰণে এই আগৰ প্ৰব্লেমটোৰ কাৰণে আপোনাৰ চাইক'লজি সেইটোৱে আপোনাৰ এইডোখৰ প্ৰব্লেমটোৰ কাৰণে আপুনি সেই ডাঙৰ মুফটো কেপচাৰ কৰিব পৰা নাই কাৰণ আপুনি বেছিভাগ জানেই মাৰ্কেট ৰেঞ্জ বাউণ্ডৰ মাজত থাকে বা কিবা কিবি অপচন চেলাৰ মাৰ্কেট টেজ বাউণ্ডৰ মাজত গতিকে আপোনালোকে ইয়াত মাথা মাৰি থাকোঁতে এইটো অভ্যাসত পৰিণত নহয় আৰু এইটো দেখিলে আপোনালোকৰ ভয় লাগিব বুজি পালে বহুতে এতিয়া বহুতে কয় ধৰি লওক এডাল মই কেণ্ডেল ৰঙা মই ৰঙা কৰি দিয়া নাই আৰু নৰ্মেলি যেনিবা এডাল আপোনালোকক এনেই ধৰিছোঁ বুলিছ কেণ্ডেল দেই মই ৰংটো দিয়া নাই বুলিছ কেণ্ডেল এতিয়া বহুতে এইডাল কেণ্ডেল বনিলে বুলিচ বুলিয়ে ভাবিলে ইয়াৰ কেন্দেলডালৰ আঁৰৰ চাইক'জিটো তেওঁনো পুহিলে যে পেটাৰ্ণৱাইজত তেওঁ সেই সেই কেণ্ডেলডাল যে বনিছে সেই চাইক'লজিটো তেওঁ নবনিলে এতিয়া মোৰ লছ থৈ যদিও মই খুব সুখী কেলৈ লছ থ'লেও আপুনি কিছুমান মানে লছ কৰে একো নাজানে কেলৈ লছ হ'ল বুলি ক'লে এইটো এনেকৈ তেনেকৈ ব্ৰেক কৰিলে কিয় লছ হ'ল এইটো আপুনি জানিব লাগিব তেতিয়াহে আপুনি এজন ট্ৰেডাৰ হ'বলৈ পাৰিবগৈ যেতিয়াই আপুনি গম পাব লছ কিয় কৰিছোঁ বুলি গম পাব তেতিয়াই এজন সফল ট্ৰেডাৰ তেতিয়াই আপুনি প্ৰফিটত আহিব পাৰিব তাৰ কাৰণে মেহনত লাগিব বহুত মানুহে বহুত মানুহৰ মেইন প্ৰব্লেমটো হৈছে দুমাহ তিনিমাহ চাৰিমাহত শিকি ট্ৰেডিং কৰাৰ কাৰণে লছ থৈছে মেক্সিমাম মানুহৰ লছ হৈছে মেক্সিমাম মানুহৰ কম সময়ৰ ভিতৰতে পইচা ঘটিব লাগে কিবা ঘটিব লাগে যাৰ কাৰণে বহুত বহুত বেছি লছ থৈছে সেইকাৰণে তাৰ সেই সেই এই কণ্ট্ৰলটো নব্বৈজন মানুহৰে খুব যেনে তেনে দহজন মানুহ ইয়াৰ পৰা ওলাই আহে বুজি পায় বস্তুটো যে অঁ এইটো ঠিক কৰিছে এইটো মই কৰিব লাগিব তাৰপিছত এই নব্বৈ জন মানুহে সেই দহজন মানুহৰ মুখ চাবলগীয়া হয় আৰু বিশ্বাস কেলে কৰিব নব্বৈ জন মানুহ যেতিয়া লষ্টত থাকে দহজন মানুহে প্ৰফিট কৰিলে কি কোনোবাই বিশ্বাস কৰিব নকৰে অকল অকল ষ্টক মাৰ্কেটতে এইটো নহয় আপুনি যদি সামগ্ৰিক পটভূমিত চাই মেক্সিমাম মানুহ দুখীয়া আছে মেক্সি কম মানুহ ধনী আছে ঠিক তেনেকৈ মেক্সিমাম মানুহ মেক্সিমাম মানুহ লোকচানত আছে কম মানুহ প্ৰফিটত আছে তেওঁলোকে কষ্ট কৰে একচুৱেলি তেওঁলোকৰ লোভত নপৰে তিনি মাহত কাৰোবাৰ পৰ্টফলিঅ' বহুত ৰঙা দেখিলেগ্ৰী আৰু আপোনালোকৰ সম প্ৰব্লেমটো আপোনালোকে আপোনালোকে সদায় ফেক হওক কিবা হওক সঁচা হওক মিছা হওক আপোনালোক লাখ টকা পি এন এল দেখিলেহে ভাবে শিকিবলৈ যাম লাখ টকা পি এন এল দেখিলেহে ভাবে মানে শিকিম আশা নকৰিব প্ৰফিতেই দেখক বা লোকচানেই প্ৰফিতেই দেখক বা লষ্টেই দেখক যেতিয়ালৈকে নিশিকে তেতিয়ালৈকে আপোনাক কোনো প্ৰফিট কোনো লছে একোৱেই কৰিব নোৱাৰে শিলাবই নোৱাৰে গতিকে ভালদৰে শিকি লওক বস্তুবোৰ শিকি লওক প্ৰথমতে শিকি লওক তাৰপিছতে প্ৰেক্টিছ কৰক তাৰপিছতে এক্সপেৰিয়েঞ্চ গেইন কৰক তাৰপিছতে টেষ্ট কৰক ঠিক আছে এনেকৈ কৰি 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 আপোনালোকে এটা ছিষ্টেম পাব ঠিক আছে চ' সেই চিষ্টেমটো ভাবে বহুত দীঘলীয়া ট্ৰেডিং নকৰাকৈ এটলিষ্ট একৰ পৰা ডেৰ বছৰ আপুনি কেতিয়া সময় পাৰ হৈ যাব গমেই নাপাব একৰ পৰা ডেৰ বছৰ আপুনি কষ্ট কৰক ডেফিনেটলি ইয়াত কিবা নহয় কিবা এটা বুজি পাব চ' সেইটোৱে আছিলে আজিৰ ভিডিঅ' ভিডিঅ'টো চাই কেনেকুৱা ভাল পালে কি ভাল পালে কেনেকুৱা পালে কেনেকুৱা নাপালে জনাব চ' ধন্যবাদ জয় অসম